আমি কেতিয়াও কোৱা নাছিলোঁ যে আমি ডাঙৰ হৈ ড্ৰাগছ মদ ভাং কানি ডেন ডেটৰ পৰা আদি কৰি ভিন্ন ভিন্ন নিচা হেৰণ কৰিম আমি কেতিয়াও ভবা নাছিলোঁ ডাঙৰ হৈ যে ইমান ডাঙৰ সমস্যা অৰ্থাৎ ইমান ডাঙৰ বেমাৰ এটা মাজত সোমাই পৰিম মোৰ কাহিনী আৰম্ভ হৈছিল প্ৰথম বিৰি চিগাৰেট গুটকাৰ পৰাই আমি বোলে সমাজৰ জাবৰ ড্ৰাগছৰ নিচাত মাতাল হৈ নিজৰ অহংকাৰত জীয়াই থকা একো একোটা নীলাজ ঠেট তেৰী ধিকাৰ এই জীৱন আমি এতিয়া তাত নাই সেই বিষাক্তময় পৃথিৱীখনত সেই ডাগছ নামৰ অপৰাধী পৃথিৱীখনত ৰত্ন পৰা পৃথিৱী সেইখন তাত গধূলিৰ পৰাহে আৰম্ভণি হয় মানুহৰ জীৱন তাত কেৱল ঘন কলা আন্ধাৰ জোনাক বৰ অভাৱ আন্ধাৰতে প্ৰতিদিনে নিজক হেওৰাই বহুতো মানুহ ধেমালিতে খোজ দিয়া বহুতো মানুহে পাহৰিয়ে পেলালে উভতি অহাৰ পাত সেই পৃথিৱীখনৰ জনসংখ্যা এনেকৈয়ে বাঢ়েও হাঁহি ধেমালি লগৰ সমনীয়া কথোপকথন বেয়া মনোভাৱ নিজ লোক ইচ্ছাৰ মাজেৰে জন্ম হয় সেই এটা এটা ড্ৰাগছ নামৰ অপৰাধী জগৰীয়া সদায় ড্ৰাগছ সময় বয়স পৰিস্থিতিৰ মাজতে যেন আমাক হাত বাটি আছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ বেমাৰটো গাত লম্ভাই ল'বলৈ সেই পৃথিৱীখনৰ লাজৰ উৰণি নাই ড্ৰাগছ সেৱন কৰা নাইয়ে দেহৰ বিনিময়ত ড্ৰাগছ কিনে আন্ধাৰে আৱৰি ধৰা জীৱনটো আত্ম সন্মান প্ৰয়োজনবোধ নকৰাই হয় ভিন্ন ভিন্ন অপৰাধজনিত কৰ্মবোৰক বাৰে বাৰে কৰিবলৈ বাধ্য কৰাই কেৱল টকা আৰু ড্ৰাগছ তাৰ বাহিৰে সকলো শূন্য কেতিয়াবা কেতিয়াবা হতাশ হৈ পৰিছিলো কেতিয়াবা সৰিয়হ অংগবোৰ টুকুৰা টুকুৰ কৰি কাটিব মন গৈছিল সেই পৃথিৱীখনৰ পৰা উদ্ধাৰ হ'বলৈ মন গৈছিল বাৰে বাৰে চেষ্টা কৰিছিল কিন্তু নোৱাৰিছিলোঁ কিয় নোৱাৰিছোঁ কিয় নোৱাৰিছোঁ বুলি মাছ চাতি চিঞৰি কান্দি উঠিছিলোঁ নিজকে আত্মহত্যা কৰিবলৈ মন গৈছিল কিন্তু আমি পৰা নাছিলোঁ মানসিকভাৱে বৰ দুৰ্বল আমি সেই সময়ত সাহস দিবলৈ কাষত কোনোৱেই নাছিল আমাৰ বাবে সঠিক ঠাইৰ সন্ধান কোনেও দেখোন দেখুৱাই দিয়া নাছিল বিচাৰিবলৈও বিবেক বুদ্ধিয়েই নাছিল মনত আহিছিল কেৱল ড্ৰাগছ নামৰ মনোভাৱ আৰু কেৱল ড্ৰাগছ লাগে ড্ৰাগছ লাগে ড্ৰাগছ লাগে কেৱল সকলোৱে সমালোচনা কৰে বেয়া অপৰাধী কোনেও মন বুজিবলৈ দেখোন চেষ্টাই কৰা নাছিল আচলতে এই ড্ৰাগছ কি এই ড্ৰাগছৰ ভয়াৱহতা কিমান হ'ব পাৰে বাৰে বাৰে জগৰীয়াকৈ সমাজৰ সমস্ত অপৰাধবোৰ আমিয়েই গাত পাতি ল'ব লগা হৈছে ড্ৰাগছ অৰ্থাৎ নিচাৰ প্ৰতি শক্তিহীন হ'ল বাৰে বাৰে পুলিচৰ হাতত ধৰা পৰি কেতিয়াবা ড্ৰাগছৰ বাবে অপৰাধজনিত কৰ্ম কৰি বাৰে বাৰে থানাৰ পৰা এৰা খাই আহোঁ লগৰ কিছুমানটো বাৰে বাৰে জেলত গৈছেহি আৰু পুনৰ ওলাই আহি আকৌ ড্ৰাগছ এৰণ কৰিছেহি সেই বিপদৰ সময়ত কিন্তু ঘৰৰ মানুহৰ বাহিৰে কাষত কোনোৱেই নাথাকে কিয়নো আমাক ঘৰৰ মানুহে বহুত ভাল পায় বহুত মৰম কৰে সেই সময়ত ব সেইবোৰ বন্ধুবৰ্গৰ ওপৰত ইমানেই খং উঠে ক'বলৈ ভাষা নাই মনত সংকল্প লওঁ আৰু নেখাওঁ কিন্তু দিন বাগৰে সেই হয়ৰণ কৰি থকা লকসংগবোৰ সেই পৰিৱেশৰ ওচৰলৈ গ'লে মন উৰা মাৰে আৰু মন বান্ধি ৰাখিব নোৱাৰি পুনৰ আৰম্ভ কৰোঁ সেই ড্ৰাগছ সেৱন কৰিবলৈ আমি সেই অন্ধকাৰ অৰ্থাৎ ড্ৰাগছ নামৰ অপৰাধী পৃথিৱীখনৰ পৰা এতিয়া মুক্ত কেনেকৈ সম্ভৱ হ'ল জানে মা দেউতা পৰিয়ালবৰ্গই দেখুৱাই দিয়া আমাৰ বাবে সঠিক ঠাইখিনি যাৰ নাম আছিল ৰিহেবিলেচন চেণ্টাৰ অৰ্থাৎ পুনৰ উদ্ধাৰ কেন্দ্ৰ সেই অনুষ্ঠানৰ মাজেৰে আছিল এখন বিশাল পৃথিৱী আমাৰ দৰে এছাম যুৱক যিসকলে আমাৰ দৰে একে মনোভাৱৰ হৈ সেই মৰাত্মক দাগ সেৱন কৰি উদ্ধাৰ হৈ জীৱন নিৰ্বাহ কৰিছে উহ কি আচৰিত অসম্ভৱক সম্ভৱ কৰিছেও নতুন জীৱন এটা নতুন সম্বন্ধলৈ আগবাঢ়ি যাবলৈ চেষ্টা কৰিছে কাহিনীবোৰ একে ইমান দিন বছৰ অতিক্ৰম কৰি নিচামুক্তি কেন্দ্ৰৰ জৰিয়তে এন এ নামৰ এক শিক্ষাগ্ৰহণে নতুন ড্ৰাগছ মুক্তি অৰ্থাৎ নিচামুক্তি জীৱনৰ ৰাস্তা মুকলি কৰাই দিছিল ভাবিলেই যেন মনত প্ৰশ্ন জাগি উঠে আমাৰ দৰে ভুক্তভোগী ড্ৰাগছ নামৰ অপৰাধীবোৰৰ বাবে যদি এনেকুৱা অনুষ্ঠানবোৰ জন্ম নহ'লহেঁতেন আজিৰ তাৰিখলৈ যে আৰু কিমান যে ঘৰ কিমান যে যুৱক যুৱতী মৃত্যুমুখত পৰিলে হয় সেয়েহে আজিৰ তাৰিখত প্ৰাৰ্থনা কৰোঁ ডাক্সমুক্ত হওক প্ৰতিটো অঞ্চল ডাক্সমুক্ত হওক প্ৰতিজন ডাক্সাসত্ত যুৱক ডাক্সমুক্ত হওক প্ৰতিখন ৰাজ্য ডাক্সমুক্ত হওক আমাৰ জন্মভূমি অসম ডাক্সুক্ত হওক সমগ্ৰ ভাৰতবৰ্ষখন এয়াই কাহিনী ইমানে আগলৈ আকৌ লিখিম ধন্যবাদ থাকিল